গুড মৰ্ণিং মোৰ নতুন এটা ভিডিঅ' লৈ স্বাগতম চাওকচোন আজি ৰাতিপুৱাৰ পৰাই যে ইমান ৰ'দ দিছে একেদিন বৰষুণ আজি একে পোৰা ৰ'দ আপোনালোকৰ ছাইডে কেনেকুৱা বতৰ কমেণ্ট বক্সত জনাবচোন মই দিনটো কি কৰোঁ ভিডিঅ'টো শেষলৈকে চালে গম পাব আজি ভিডিঅ'টো পাকঘৰৰ পৰাই কৈছোঁ ৰাতিপুৱা কিবা এটা বনাম কি বনাওঁ ব্ৰেড আছে ব্ৰেডটো কিবা এটা কৰিম ভাগিন আহিছে যে সেইকাৰণে কি বনাওঁ চাই থাকিব ভিডিঅ'টো শেষলৈকে দেই আজি ব্ৰেড এনেকৈ বনাম আমলেট কৰি ব্ৰেড দুখন দি দিছোঁ আৰু ইয়াত অকণমান মেৰনিছ দি মেৰনিছ দিছোঁ তেনেকৈ বনাইছোঁ ভাগিনে খাই এনেকৈ ভাল পায় সেইকাৰণে মই আকৌ ডিমটোত পিঁয়াজ চিয়াঁজ কুটি লৈছোঁ জলকীয়া আৰু তাৰ ওপৰত ব্ৰেড দুখন দি দিম আৰু মই তেনেকৈ খাম বেছি হেৰি কৰা নাই আৰু ভাত সোনকালে বনাম যে মই তাৰমানে ভাত সোনকালে বনাম কাৰণে আজি এনেকৈ খালোঁ ৰাতিপুৱা ব্ৰেকফাষ্টটো আপোনাৰ কেনেকৈ খেতি কৰা ৰঙালাও আগৰ ভাজি বনাম কেনেকৈ বনাম ভিডিঅ'টো শেষলৈকে চাই থাকিব মায়ে কাটি নিব এয়া মাক বাৰী খেতি কৰা এয়া কোনে কোনে ৰঙালাও খাই ভাল পায় কমেণ্ট বক্সত জনাবচোন মই বেয়া নাপাওঁ ইয়াৰ মাক কৈ শুইছে দেখিছে ন মা কৰা খেতি আজি চব তাৰেই বনাম এয়া ঘৰতে আছে ঢেঁকীয়া ঢেঁকীয়াও বনাওঁ কি কি বনাওঁ আপোনালোকে চাই থাকিব সেয়া পাচলি দেখালোঁ নহয় দেখাই পেলাই এতিয়া আকৌ মই পাকঘৰৰ পৰাই ভিডিঅ'টো কৰিছোঁ এতিয়া মই ভাত বনাওঁ মায়ে পাচলি ছিঙি আনি দিব মই যে দেখাইছিলোঁ ৰঙালাও ঢেঁকীয়া শাক সেইখিনি মায়ে কাটি আনি দিব তাৰপিছত ৰঙালাও ফুল দুটামানো আছে বোলে তাকো আনিব যে মই তাৰে বনাম কেনেকৈ বনাম ভিডিঅ'টো চাই থাকিব আৰু আপোনালোকে এনেকৈ বনাই খাই নেখায় ক'বচোন আৰু ইমান ৰ'দ দিছে যে বৰষুণ দি সেইকাৰণে এনেকৈ বনাম সেয়া মায়ে পাচলি ছিঙি আনি দিলে ৰঙালাও আগ সেয়া কাটি দিলে আৰু ঢেকীয়া শাক কাটি দিলে সেয়া নহৰু আদা পিঁয়াজো কাটি দিলে মই এতিয়া বনাম কেনেকৈ বনাম আপোনালোকে চাই থাকক এয়া পিঁয়াজ তেল দিছোঁকেইটা এতিয়া ৰঙালাও আগত ভাজি বনাম সেইটোকে বনালোঁ আৰু নিদিলোঁ আৰু এতিয়া ৰঙালাও আগ আৰু আলুখিনি দি দিছোঁ তাত থোৱা নহৰু আৰু পিঁয়াজ আছে যে এয়া দি দিছোঁ ৰঙালাও নহৰু দিলে খাই ভাল লাগে তাৰপিছত লৰাই দিছোঁ আপোনালোকে এনেকৈ বনাই খাইছে নাই যদি নাই খোৱা খাবচোন নবনাৰ দৰে খাই ভাল লাগে হ'লে ইয়াত খাৰ অকণো দিব লাগিব দেই খোৱা নিমখ পাচলি ভাজি অকণমান নিমখ কমাই দিব দেই বেছিকৈ দি নিদিব মই সেইকাৰণে অকণমান দিছোঁ ইজি নোহোৱা হৈ গ'ল যে সেইকাৰণে কমাই দিছোঁ আপোনালোকে তেনেকৈ কমাই দিব মই তাৰমানে এবাৰ বেছি চোকা হৈ গ'ল পাচলি দেখি দিলে কাম ৰঙালাও চব্জি ৰঙালাও আগৰ চব্জি এয়াৰতে নামৰ দুটা ফুলপাল হৈছে ৰঙালাও আগ বিচাৰোঁতে মায়ে সেইকাৰণে ফুল দুটা এতিয়া পুখুৰী বনাম এটাই তাৰমানে দুভাগ কৰিছোঁ আৰু এটা তিনিটা হ'ব লাগিব বাৰু আমি তিনিজনী মানুহ সেইকাৰণে ৰঙালাও ফুলৰ পুখুৰী বনাম ইয়াত দিছোঁ বেচন তাৰপিছত অকণ কালজিৰা অকণমান জলকীয়া গুড়া আৰু অকণমান সোৱাদ অনুসৰি নিমখ মই কণ পিঠাগুড়ি নাই যে সেইকাৰণে নাই দিয়া বেচনেই দিছোঁ আপোনালোকে যদি পিঠাগুড়ি আছে শুকান পিঠাগুড়ি কেইটামান দি দিব নোৱাৰোঁ কণ্ট্ৰ' থাকিলে সেয়া দিলোঁ হ'ল মই নাই যে এইকাৰণে নাই দিয়া মই এনেকৈ বনাম সেইখিনি মিক্স কৰি লৈ এতিয়া পানী দি দিব পানী দি মিক্স হৈ গ'ল আপোনালোকে মই বনোৱাৰ দৰে বনাইছেনে আছিলে তাৰে চাটনিও কৰিলোঁ সেয়া নিমখ আৰু অকণমান চেনি দিছোঁ বৰ টেঙাইকৈ আমি দুপৰীয়া ভাত সাঁজ আমি এনেকৈ খালোঁ মচুৰ দালি তৰকাৰী আৰু ঢেকীয়া ভাজি ঢেঁকীয়া আলু আৰু ৰঙালাও আগৰ ৰঙালাও আগ আৰু নহৰু আলু দি ভাজিছোঁ আৰু আমৰ চাটনি আৰু ৰঙালাও ফুলৰ পকোৰা আৰু এটা জলকীয়া আৰু ভাত আজি আমি এনেকৈ খালোঁ আপোনালোকে কেনেকৈ খালে কমেণ্ট বক্সত জনাব মই টাউনলৈ যাবলৈ ওলাই যাওঁতে দেখিলোঁ চাওকচোন ফুলজোপা একেদিন বৰষুণ দি আছিলে ফুলজোপা কেনেকুৱা হৈ গ'ল গোটেই ফুলবোৰ শুইছিলে গোটেই ফুলবিলাক বেয়া হৈ গৈছে এয়া খুৰীয়ে হেৰি দিছিলে বগা জামু তাকে এতিয়া খাম খাই আপোনালোকে খাইছেনে আমি খাইছোঁ খাই ভালেই লাগে আপোনালোকে খাই ভাল পায় নে নাপায় কমেণ্ট বক্সত জনাবচোন মই বেয়া ইমান ভালো নাপাওঁ ইমান বেয়াও নাপাওঁ বাৰু কিবা সেৰেকা সেৰকা পাওঁ সেইকাৰণে মায়ে নেখালে বকে যে সেইকাৰণে খাইছোঁ মই ইমান ভাল নাপাওঁ এইবিলাক বস্তু ঘূৰি আহি মোৰ হাততে লৈ সেইকাৰণে আপোনালোকক দেখাই দিলোঁ তাৰপিছতহে টাউনলৈ গ'লোঁ সেউজীয়া পৰিৱেশ যে ইমান ভাল লাগে ন আপোনালোকে ভাল পায় এনে গাড়ীত উঠিব আহোঁতে এয়া বিশালত বিশালত সোমাইছিলোঁ যে মই ৰেইটো বহুত ভাল পাওঁ এইবিলাক ফুল ফুলদানি চুলদানি সেইবিলাক মই বহুত ভাল পাওঁ আপোনালোকে পাই নাপায় এয়া মই বিকাৰীত সোমালোঁ বিকাৰীত সোমাই খালোঁ এটা চিকেন পেটিছ আৰু একাপ কফি খাই পেলাই কিতাপ এটা লৈ আহিছিলোঁ এইটো তাৰমানে এই ফুলজোপা দিবলৈ পানী প্লাণ্টাল সেইকাৰণে এই ডালিমৰ পুলিটো যে আমি ডালিম খাওঁ এই কিনি অনা ডালিমৰ গুটি পুলি হয় সেইকাৰণে মায়ে কৈছে এতিয়াই তুলিব নালাগে কেইদিনমানৰ পিছত তুলিলে তেতিয়া ৰুই দিবলৈ ভাল হ'ব সেইকাৰণে এতিয়া এজোপাৰ লগতে আছে যে এজোপা মায়ে কৈছে এজোপাৰ লগতে থাক নহ'লে হেৰি এইটো ডালিমৰ ফুলটো মৰি থাকিব সেইকাৰণে মায়ে কৈছে এতিয়া এনেকৈ থাক তাৰপিছত এতিয়া এনেকৈ দি দিছোঁ কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাবচোন ভাল লাগিছেনে মই হ'লে খুব ভাল পাইছোঁ চাওক এজোপা ক'ত দিম জানে বোলো ক'ত দিছোঁ তাৰ খিৰিকীখনৰ ওচৰত মই যে ভাত বনাওঁ এইয়া খিৰিকিখনৰ ওচৰত কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব দেই ভাল লাগিছেনে মই হ'লে খুব ভাল পাইছোঁ পিছত পুলিটো বেলেগৰ ৰুই দিম মায়ে কৈছে ৰুই দিব বুলি কেনেকুৱা লাগিছে ক'বচোন দেই মোৰ বহুত ভাল লাগিছে মই ভাত বনোৱা জেগাখন খুব সেউজীয়া বা হৈ থাকিলে ভাল পাওঁ এনেইতো আমাৰ খিৰিকী খুলিলে দেখিছে গোটেই সেউজীয়া পৰিৱেশ এতিয়া ফুলজোপাও দি দিছোঁ আৰু পাৰিলে কিবা কৰিম চাই লওঁ কি কৰিব পাৰোঁ আজি ৰাতি ভাত সাজত ডিমে আলুৱে জোল বনাম কেনেকৈ বনাম ভিডিঅ'টো শেষলৈকে চালে গম পাব ইয়াত পিঁয়াজ আছে আদা আছে আৰু ইয়াত নহৰু আছে আৰু ডিম আৰু আলু এক পিজে বহাই থৈছোঁ পিচি লৈছোঁ এয়া ডিম আলু গুচাই ল'লোঁ গুচাই লৈ পেলাই এয়া কাটিও ললোঁ এয়া যে মই পিঁয়াজ নহৰু আদা এয়া মিক্সিত পিচি লৈছিলোঁ সেইখিনি আৰু এয়া মছলা এইখিনি গোটেইখিনি চিজিল কৰি লৈছোঁ এয়া কেৰাহী বঢ়ালোঁ ডিম দুটা দি কিবা আৰু নহ'লে মৰা নাখায় ডিঙৰ ডিমফালে দুটা দি জলকীয়া ডালচেনী ইলাচি দিছোঁ তাৰপিছত লিচি থোৱা পিঁয়াজ নহৰু আদা ৰচুনখিনি দি দিছোঁ তাৰপিছত এয়া পিঁয়াজ নহৰু গুণ যোৱালৈকে ভাজি ল'ম ইয়াত হালধি দিছোঁ মিট মছলা দিছোঁ আৰু জিৰা দিছোঁ জলকীয়া গুড়ি দিছোঁ সেইখিনি এতিয়া তেল এৰালৈকে ভাজি ল'ম ইয়াত তেল এৰাৰ পিছত তেতিয়া আলুখিনি দি দিম এতিয়া আলুখিনি মিক্স কৰি লৈছোঁ মছলাখিনিৰ লগতে তাৰপিছতহে পানী দিম অকণমান সিজিবলৈ দিম তেতিয়া ইয়াত পানী দি দিছোঁ এতিয়া ডিম দুটা দি দিছোঁ উতলাৰ পিছত আৰু অকণ থৈ দিয়াৰ পিছত অলপ পিছত নমাই দিম আৰু ইয়াত গেছ অফ কৰি দিলোঁ চাওকচোন কালাৰটো তেনেকুৱা লাগিছে ভাল লাগিছেনে মই হ'লে খুব ভাল পাইছোঁ বৰ ধুনীয়া লাগিছে মানে কালাৰটো মই ডিমৰ জোল খাই ভাল পাওঁ ভাবিছোঁ তেতিয়া ভাল এতিয়া ডিমৰ জোল এখন পাপৰ আৰু অকণমান পিঁয়াজ তাৰিখ খাম আৰু মোৰ ভিডিঅ'টো চাই লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ দৰে বনাই ডিমৰ জোল আপোনাক